নমস্কাৰ, মই বেদান্ত কুমাৰ শৰ্মা। আৰু নকৈ নোৱাৰোঁ অনুষ্ঠানত প্ৰথমে আপোনালোকক আজি জনাব খুজিছোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰে আজি ৰাজ্যখনত এখন আত্মনিৰ্ভৰ অসম নামেৰে অভিলাষী আঁচনি ৰূপায়ণ কৰে। এই আঁচনিৰ জৰিয়তে অসম চৰকাৰে ৰাজ্যখনৰ প্ৰায় 25,064গৰাকী যুৱক যুৱতীক ঋণ সাহায্য আগবঢ়ায়। 2,00,000 টকাৰ পৰা 5,00,000 টকালৈ আগবঢ়াবলগীয়া এই ঋণৰ ভিতৰত যুৱক যুৱতীসকলে প্ৰথম কিস্তিত 75,000 টকা আজি খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত গ্ৰহণ কৰে। ইয়াৰ জৰিয়তে যুৱক যুৱতীসকলে নিজাকৈ উদ্যোগ পাম আদি গঢ়ি তুলিব পাৰিব। আপোনালোক সকলোৱে জানে যে অসম চৰকাৰে ইতিমধ্যে প্ৰায় 2,00,000 যুৱক যুৱতীক ৰাজ্য চৰকাৰৰ চাকৰিত মকৰল কৰিছে। কিন্তু ৰাজ্যখনত যেনেদৰে নিবনুৱা আছে সেই কথা লক্ষ্য ৰাখি সকলোকে যে ৰাজ্য চৰকাৰৰ চাকৰি নিয়োজিত কৰিব পাৰিব সেই কথা কোনো ৰাজ্য চৰকাৰে ন দি ক'ব নোৱাৰে। অৱশ্যে অসম এই ক্ষেত্ৰত আগবাঢ়ি আছে যে অসমে প্ৰায় 2,00,000ৰো অধিক যুৱক যুৱতীক ইতিমধ্যে চৰকাৰী চাকৰিত নিয়োগ কৰিছে। কিন্তু আন যি যুৱক যুৱতীসকল আছে সেইসকলে যাতে নিজাববীয়াকৈ কিবা কৰিব পাৰে সেইকাৰণে অসম চৰকাৰে এই আঁচনি আনিছে। আৰু ই এটি শুভ লক্ষণ যাতে কোনো ধৰণৰ যুৱক যুৱতীয়ে বিপথে পৰিচালিত নহয় চাকৰিৰ অভাৱত। সেইকাৰণে অসম চৰকাৰে যি কাম কৰিছে সি সঁচাই আদৰণীয়। এতিয়া কথা হ'ল যে আজিৰ এই কাৰ্যসূচীত দিছপুৰৰ খানাপাৰাত যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে। মোৰ আহ্বান অসম চৰকাৰৰ নেতৃত্বত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি যাতে ভৱিষ্যতলৈ যিসকল ছাত্ৰ ছাত্ৰী বা অভিভাৱক এনে অনুষ্ঠানলৈ আহে এনেকুৱা গৰমৰ মাজত যদি সকলোখিনি সা সুবিধা নাথাকে তেতিয়া কিন্তু যথেষ্ট কষ্টৰ সন্মুখীন হ'বলগীয়া হয়। আজি যদিও খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে কিন্তু দিনটো তেওঁলোকে খাবলৈ একো পোৱা নাই সেই কথা আমি জানিব পাৰিছোঁ। ভৱিষ্যতে কাৰণ নিৰাপত্তাৰ খাতিৰত তেওঁলোক বাহিৰলৈও যাব নোৱাৰে এনেবোৰ কাৰণতে সেইবোৰ দিশো চোৱা চিতা কৰা প্ৰয়োজন। আজি যি অনুষ্ঠান হৈছে তাৰ বাবে আমি অসম চৰকাৰক অভিনন্দন জনাইছোঁ। ধন্যবাদ।